যদি আপুনি অনলাইন যোগে টকা উপাৰ্জন কৰিব বিচাৰিছে তেন্তে আপোনাৰ বাবে এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে আপোনালোকে প্ৰবো এপ্লিকেশ্যনৰ জৰিয়তে কেনেকৈ টকা উপাৰ্জন কৰিব পাৰিব আপুনি প্ৰশ্নৰ উত্তৰ দি টকা উপাৰ্জন কৰিব পাৰিব লগতে আপোনালোকে ৰেফাৰ কৰি টকা উপাৰ্জন কৰিব পাৰিব যদি আপুনি ৰেফাৰ কৰে তেন্তে আপোনালোকে প্ৰতিটো ৰেফাৰত আপোনালোকে 200 টকা লাভ কৰিব পাৰিব আপোনাৰ একাউণ্টত আৰু সেই পইচাখিনি আপোনালোকে লগে লগে উইথড্ৰ কৰিব পাৰিব আপোনাৰ একাউণ্টত আনিব পাৰিব সো ফ্ৰেণ্ডছ আপোনালোকে কেনেকৈ প্ৰবো এপ্লিকেশ্যন ইউজ কৰিব পাৰিব লগতে আপোনালোকে ইয়াৰ জৰিয়তে কেনেকৈ টকা উপাৰ্জন কৰিব পাৰিব আজি এই ভিডিঅ'ত মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আৰু জনাই দিম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব সো ফ্ৰেণ্ডছ আজিৰ মূল ভিডিঅ'টো আৰম্ভ কৰিছো প্ৰথম আপুনি আপোনাৰ মোবাইল ফোনত প্ৰবো এপ্লিকেশ্যনটো আপোনালোকে ডাউনলোড কৰি ইনষ্টল কৰিব আৰু এই এপ্লিকেশ্যন আপোনালোকে কেনেকৈ ডাউনলোড কৰিব পাৰিব কেনেকৈ ইনষ্টল কৰিব মই এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম সেইকাৰণে আপোনালোকে প্ৰথম চাব পাৰিব ইয়াত দি আছে প্ৰবো এপ্লিকেশ্যন আপোনালোকে প্ৰবো এপ্লিকেশ্যনটো ডাউনলোড কৰি ইনষ্টল কৰি ওপেন কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব আপুনি গেট ষ্টাৰ্ট ইয়াত আপুনি ক্লিক কৰিব তাৰ পাছত আপুনি ইয়াত চাব পাৰিব ইয়াত আপোনাৰ মোবাইল ফোনত যিমান মোবাইল নম্বৰ আছে সেইখিনি ইয়াত আহিব ইয়াৰ পৰা আপুনি আপোনাৰ মোবাইল নম্বৰটো চুজ কৰিব তাৰ পাছত আপুনি গেট অটিপিত ক্লিক কৰিব ইয়াৰ পাছত আপোনাৰ মোবাইল ফোনত এটা অটিপি আহিব সেইটো আপুনি ইয়াত এন্টাৰ কৰিব তাৰ পাছত আপুনি ইয়াত ভেৰিফাইড ক্লিক কৰিব অটোমেটিকলি ভেৰিফাই হৈছে যদি নহয় তাৰ পাছত আপোনালোকে এন্টাৰ কৰি ভেৰিফাইড ক্লিক কৰিব পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব এতিয়া ইয়াত আপুনি চাব পাৰিব প্ৰবো এপ্লিকেশ্যনটো ইউজ কৰা একেবাৰে সহজ হয় ইয়াত আপুনি চাব পাৰিব ইয়াত দিছে হোম তাৰ পাছত দি আছে চাৰ্চ ইয়াৰ পাছত দি আছে ইয়াত ক্ৰিকেট ইয়াৰ পাছত দি আছে পৰ্টফলিঅ ইয়াৰ পাছত দি আছে ৰিৱাৰ্ডছ ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ইয়াৰ জৰিয়তে আপোনালোকে প্ৰতিটো অপচনৰ জৰিয়তে আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব লগতে ইয়াত আপুনি চাব পাৰিব আপুনি এইকেইটা অপচন ইউজ কৰি আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব যদি ইয়াৰ মাজত কোনো এটা অপচনৰ নলেজ আছে আপুনি যদি কোনো এটা বিষয়ে জানে তেন্তে আপোনালোকে ইয়াত চাব পাৰিব ক্ৰিকেট আছে ক্ৰিপ্টো আছে নিউজ আছে ইউটিউব আছে বিটকইন আছে ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ইয়াত বহুকেইটা অপচন আছে ইয়াত আপোনালোকে প্ৰতিটো বিষয়ৰ জৰিয়তে প্ৰতিটো অপচনৰ জৰিয়তে আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব এতিয়া মেইন কথা হ'ল যে আপোনালোকে প্ৰথমবাৰ লগইন কৰিছে লগইন কৰাৰ পাছত আপোনালোকে আপোনাৰ মোবাইল ফোনত আপুনি প্ৰথমবাৰে লগইন কৰাৰ পাছত আপোনালোকে লগে লগে 15 টকা এটা আপোনালোকে লাভ কৰিব পাৰিব মই ইয়াত আপোনালোকক দেখুৱাম ইয়াত আপুনি চাব পাৰিব প্ৰফাইল দি আছে ইয়াত আপুনি ক্লিক কৰিব পাছত আপুনি চাব পাৰিব ইয়াত আপুনি চাব পাৰিব বেলেন্স দি আছে 15 টকা বেলেন্স আছে ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এতিয়া মই আপোনালোকক দেখুৱাম যে আপোনালোকে টকা উপাৰ্জন কেনেকৈ কৰিব পাৰিব ইয়াত আপুনি চাব পাৰিব ইয়াত গোটেইখিনি ইংলিছত দি আছে কিন্তু যদি আপোনালোকে ইংলিছ নাজানে তেন্তে আপোনালোকে এই ভাষাখিনি আপোনালোকে হিন্দীত কৰিব পাৰিব আৰু হিন্দীত কৰিলে আপোনাৰ বাবে অতিকৈ সুবিধা হ'ব সুন্দৰকৈ আপোনালোকে বুজিব পাৰিব তাৰ পাছত আপোনালোকে ইয়াত টকা উপাৰ্জন কৰিব পাৰিব এতিয়া আপোনালোকে চাব পাৰিব ইয়াত প্ৰথম প্ৰফাইলত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত এটা অপচন দি আছে এপ লেংগুৱেজ ইয়াত আপুনি ক্লিক কৰিব পাছত আপুনি চাব পাৰিব হিন্দী দি আছে ইয়াত ক্লিক কৰি আপোনালোকে কনফাৰ্মত ক্লিক কৰিব তাৰ পাছত এই এপ্লিকেশ্যনৰ যিমান লেংগুৱেজখিনি আছে গোটেইখিনি হিন্দীত আহি যাব ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এতিয়া আপোনালোকে টকা কেনেকৈ উপাৰ্জন কৰিব পাৰিব মই ইয়াত আপোনালোকক দেখুৱাম প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে কোৱেশ্চন আনসাৰ দি যদি আপোনালোকে টকা উপাৰ্জন কৰিব বিচাৰে তেন্তে ইয়াত আপুনি চাব পাৰিব ইয়াত দি আছে ক্ৰিকেটৰ ইয়াত আপুনি চাব পাৰিব ইয়াত কেইটামান কোৱেশ্চন আহিছে ইয়াত আপুনি চাব পাৰিব কেইটামান প্ৰশ্ন আহিছে একেটা প্ৰশ্নৰ উত্তৰ দি আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব এতিয়া আপোনালোকে ইয়াৰ মাজত মই আপোনালোকক এটা ডেমো দেখুৱাম যে আপোনালোকে কেনেকৈ টকা উপাৰ্জন কৰিব পাৰিব বাকিখিনি আপোনালোকে নিশ্চয় যদি অলপ চিন্তা কৰে ভাবে তেন্তে আপোনালোকে ইয়াৰ জৰিয়তে বহু টকা উপাৰ্জন কৰিব পাৰিব মই ইয়াত আপোনালোকক কেৱল মাত্ৰ ডেমো গোটেইখিনি দেখুৱাম যাতে ইয়াৰ জৰিয়তে আপোনালোকে কিছু টকা উপাৰ্জন কৰিব পাৰে আৰু আপোনাৰ প্ৰয়োজনীয় কামখিনি আপোনালোকে কৰিব পাৰিব ইয়াত আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব যেনে ইয়াত আপুনি চাব পাৰিব প্ৰথম যিটো প্ৰশ্ন দি আছে সেই প্ৰশ্নটোৰ আনসাৰ দি মই টকা উপাৰ্জন কৰিব পাৰিম কেনেকৈ কৰিম ইয়াত আপোনাক দেখুৱাম ইয়াত আপুনি চাব পাৰিব ইয়াত দিছে কিয়া পাঞ্জাব মেচ মে গুজৰাট কে খিলাফ জিতেগি ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এতিয়া যদি আপোনাৰ লাগে যে পাঞ্জাব আৰু গুজৰাটৰ মাজত এটা টি20 ক্ৰিকেট চলি আছে ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে কেতিয়া চলিব কেতিয়া হ'ব ইয়াত আপোনালোকে ৰেড মোডত ক্লিক কৰি আপোনালোকে গোটেইখিনি তথ্য ইয়াৰ বিষয়ে ইয়াত গোটেইখিনি জানিব পাৰিব যদি আপোনাৰ লাগে পাঞ্জাব জিতে তেন্তে আপোনালোকে ইয়াত চাব পাৰিব ইয়েছ দি আছে আপোনালোকে ইয়েছত ক্লিক কৰিব আৰু যদি আপোনাৰ লাগে নহয় গুজৰাট জিকিব তেন্তে আপোনালোকে ইয়াত চাব পাৰিব ইয়াত আছে ন ইয়াত আপুনি ক্লিক কৰিব যেনে ইয়াত আপুনি চাব পাৰিব ইয়াত পাৰ্চেন্টেজ দি আছে কিমান মানুহে ভাবি আছে বা কিমান মানুহে ইয়াত ডিসিশন দিছে যে মোৰ আনসাৰটো হ'ল পাঞ্জাব জিতিব এতিয়া আপোনালোকে যদি আপোনাৰ মতামত হয় পাঞ্জাব জিতিব তেন্তে আপোনালোকে ইয়েছত ক্লিক কৰিব আৰু ইয়াত আপোনালোকে চাব পাৰিব যে কিমান মানুহে ইয়েছ আৰু ন কৰিছে ইয়াত আপুনি চাব পাৰিব 3.2% মানুহে ইয়েছ কৰিছে আৰু 6.8% মানুহে ন কৰিছে ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এনেকৈ আপোনালোকে বুজিব তাৰ পাছত আপোনালোকে ইয়াত ইয়েছত কৰিব যদি আপোনাৰ লাগে ইয়েছ পাঞ্জাব জিতিব তেন্তে আপোনালোকে ইয়েছ কৰিব আৰু যদি আপোনাৰ লাগে যে গুজৰাট জিকিব তেন্তে আপোনালোকে নট ক্লিক কৰিব যেনে মোৰ লাগি আছে যে পাঞ্জাব জিকিব তেন্তে আপোনালোকে ইয়াত ইয়েছত ক্লিক কৰিব ইয়েছত ক্লিক কৰাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত আছে কোৱান্টিটি ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে আপুনি কিমান টকা লগাব ইয়াত দেখুৱাইছে আপোনালোকে এইটো 0 কৰিব নহলে আপোনালোকে অলপ কম বেছি কৰিব পাৰিব এইটো আপোনাৰ মতামত হিচাপত হ'ব তাৰ পাছত আপুনি চাব পাৰিব ইয়াত আছে সুইপ আপোনালোকে এইটো ইয়াত এনেকৈ আপোনালোকে সুইপ কৰিব ইয়াত আপুনি চাব পাৰিব এনেকৈ আপোনালোকে সুইপ কৰিব সুইপ কৰাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত আছে কনফাৰ্ম আপুনি কনফাৰ্মত ক্লিক কৰিব কনফাৰ্মত ক্লিক কৰাৰ পাছত অৰ্ডাৰটো প্লেচ হৈ গৈছে ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ইয়াত আপোনাৰ অৰ্ডাৰটো কমপ্লিট হৈ গৈছে আপুনি ইয়াত ক্লিক কৰিব ডাইৰেক্টলি ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত এতিয়া আপোনালোকে চাব পাৰিব ইয়াত আপুনি চাব পাৰিব আপুনি কিমান টকা ইনভেষ্ট কৰিছে প্ৰথমবাৰে আপোনালোকক প্ৰথম 15 টকা যিটো দিছে সেইটোৰ জৰিয়তে আপোনালোকে ইয়াত খেলিব পাৰিব তাৰ পাছত আপোনালোকে নিজে টকা এড কৰি আপোনালোকে ইয়াত খেলিব পাৰিব যেনে ইয়াত আপুনি চাব পাৰিব ইয়াত দিছে ইনভেষ্ট ইয়াত আপুনি কিমান টকা 3 টকা ইনভেষ্ট 3 টকা আপোনালোকে লগাইছে ইয়াত আপুনি চাব পাৰিব এতিয়া যদি আপোনালোকে জিকি যায় তেন্তে আপোনালোকে কেনেকৈ টকাখিনি আপোনালোকে চাব পাৰিব ইয়াত আপুনি চাব পাৰিব ইয়াত গোটেইখিনি ড্যাশবোৰ্ড দি
আছে লগতে ইয়াত আপুনি চাব পাৰিব ইনভেষ্ট দিয়া আছে ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত এতিয়া আপোনালোকে ইয়াত কোৱান্টিটি প্ৰাইসটো আপোনালোকে বেছি কম কৰিব পাৰিব আপোনাৰ মতামত হিচাপত আপুনি যিমানটো লগাব বিচাৰে ইয়াত আপোনালোকে কোৱান্টিটিটো কম বেছি কৰি আপোনালোকে ইয়াত চাব পাৰিব ইয়াত আছে সুইপ ফৰ ইয়েস দি আছে ইয়াত আপোনালোকে এনেকৈ সুইপ কৰিব তাৰ পাছত ইয়াত কনফাৰ্মত ক্লিক কৰিব এটো সুইপ হৈছে এটো অৰ্ডাৰ কমপ্লিট হৈছে ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এতিয়া আপুনি চাব পাৰিব আপুনি কিমান টকা ইনভেষ্ট কৰিছে 5.8 আপুনি ইমান টকা ইনভেষ্ট কৰিছে আৰু আপোনাৰ বৰ্তমান ভ্যালুটো আছে 5.2 কিয়নো বহুত মানুহে কৈছে যে গুজৰাটৰ আগত পাঞ্জাবটো হাৰিব সেই কাৰণে ইয়াত ভ্যালুটো কম বেছি দেখুৱাইছে ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এতিয়া যদি আপোনাৰ লাগি আছে যে আপুনি হাৰি আছে আপোনাৰ পইচাখিনি গৈ আছে তেন্তে আপোনালোকে চাব পাৰিব ইয়াত আছে এক্সিট ইয়াত আপোনালোকে ক্লিক কৰি এক্সিট লগে আপোনালোকে হ'ব পাৰিব ইয়াত আপুনি চাব পাৰিব এক্সিটত ক্লিক কৰি আপুনি লগে এক্সিট হ'ব পাৰিব ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে লগতে আপুনি চাব পাৰিব ইয়াত আপুনি চাব পাৰিব মই 2 টকা 8 পইচা ইনভেষ্ট কৰিছিলো আৰু মই লগে এক্সিট হৈ গৈছো মই কিমান টকা অপাৰেচন কৰিছো ইয়াত আপুনি চাব পাৰিব 0.1 পইচা ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে মই ইমান টকা ইনভেষ্ট কৰিছিলো আৰু লগে মই এক্সিট হৈ গৈছো সেই কাৰণে মই 0.1 পইচা মই 1 পইচা অপাৰেচন কৰিবলৈ সক্ষম হৈছো ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এতিয়া আপোনালোকে নিশ্চয় বুজি পাইছে যে প্ৰবো এপ্লিকেশনৰ জৰিয়তে কেনেকৈ টকা অপাৰেচন কৰিব পাৰিম প্ৰশ্নৰ উত্তৰ দি কেনেকৈ টকা অপাৰেচন কৰিব পাৰিম ইয়াত আপোনালোকক মই লাইভ প্ৰসেছটো দেখুৱাইছো আপোনালোকে নিশ্চয় বুজি পাইছে এতিয়া মই আপোনালোকক দেখুৱাম যে আপোনালোকে ৰিফাৰ কৰি কেনেকৈ টকা অপাৰেচন কৰিব পাৰিব যদি আপুনি আপোনাৰ বন্ধু বান্ধৱীৰ লগত এই এপছটো আপোনালোকে শেয়াৰ কৰে তেন্তে আপোনালোকে কেনেকৈ টকা অপাৰেচন কৰিব পাৰিব কিমান টকা অপাৰেচন কৰিব পাৰিব মই ইয়াত আপোনালোকক দেখুৱাম ইয়াত আপুনি চাব পাৰিব ইয়াত আছে ৰিৱাৰ্ড আপুনি ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত ইয়াত আপুনি চাব পাৰিব ইনভাইট ইউৰ ফ্ৰেণ্ডছ এণ্ড আৰ্ন আপ টু 200 পাৰ ইনভাইট দিছে ইয়াত আপোনালোকে নিশ্চয় বুজি পাইছে যদি আপুনি আপোনাৰ ফ্ৰেণ্ডত এই এপছটো আপোনালোকে শেয়াৰ কৰে তেন্তে আপোনালোকে 200 টকা এটা লাভ কৰিব পাৰিব সেই ফ্ৰেণ্ডজনে যেতিয়া এই এপ্লিকেশনটো ডাউনলোড কৰি সাইন আপ কৰিব লগইন কৰিব মোবাইল ফোনত সেই সময়ত আপোনালোকে 200 টকা এটা লাভ কৰিব পাৰিব ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে লগতে আপোনালোকে 7 দিনৰ সেই ফ্ৰেণ্ডজনে আপোনাৰ পৰা এপ্লিকেশনটো ডাউনলোড কৰি লগইন কৰাৰ পাছত 7 দিন যিমান টকা সেই উপাৰ্জন কৰিব যিমান টকা উইনিং হ'ব তাৰ পৰা আপোনালোকে 1% এটা আপোনালোকে কমিশন পাব যদি আপোনাৰ ফ্ৰেণ্ডজনে এই প্ৰবো এপ্লিকেশনটো ইউজ কৰে তেন্তে আপোনালোকে 1% এটা কমিশন পাব লগতে আপোনালোকে 200 টকা প্ৰতিজন ফ্ৰেণ্ডৰ ওচৰত যদি আপুনি লগইন কৰাব পাৰে তেন্তে আপুনি 200 টকা এটা পাব ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এতিয়া আপোনালোকে এপ্লিকেশনৰ লিংকটো কেনেকৈ শেয়াৰ কৰিব পাৰিব ইয়াত আপুনি চাব পাৰিব আদাৰ অপচন দি আছে ইয়াত ক্লিক কৰি আপোনালোকে বেলেগ অপচনৰ জৰিয়তে আপোনালোকে লিংকটো শেয়াৰ কৰিব পাৰিব আৰু যদি আপোনালোকে WhatsAppৰ জৰিয়তে আপোনালোকে কৰিব বিচাৰে লিংকটো শেয়াৰ তেন্তে আপোনালোকে ইয়াত ক্লিক কৰি ডাইৰেক্ট আপোনাৰ WhatsAppত গৈ আপুনি লিংকটো শেয়াৰ কৰিব পাৰিব নহলে আপুনি ইয়াত চাব পাৰিব ইয়াত কপিত ক্লিক কৰি আপোনালোকে কুপন কোডৰ জৰিয়তে আপোনালোকে লিংকটো আপোনাৰ ফ্ৰেণ্ডৰ ওচৰত আপুনি শেয়াৰ কৰিব পাৰিব এতিয়া আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে প্ৰশ্নৰ উত্তৰ দি কেনেকৈ টকা অপাৰেচন কৰিব পাৰিম লগতে ৰিফাৰ কৰি কেনেকৈ টকা অপাৰেচন কৰিব পাৰিম এতিয়া মেইন কথা হল যে যদি ইয়াত আপোনালোকে টকা এড কৰিব বিচাৰে বা টকা যদি আপোনালোকে উইথড্ৰ কৰিব বিচাৰে তেন্তে আপোনালোকে কেনেকৈ কৰিব পাৰিব আপোনাৰ বেংক একাউণ্টত কেনেকৈ পইচাখিনি আনিব পাৰিব এতিয়া মই আপোনালোকক দেখুৱাম ইয়াত আপুনি চাব পাৰিব এটা ওয়ালেট অপচন দি আছে ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব ইয়াত আপুনি কিমান টকা অপাৰেচন কৰিছে ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ইয়াত আহিব আপোনাৰ বেলেন্সটো ইয়াত আহিব লগতে ইয়াত আপুনি চাব পাৰিব ইয়াত আছে ৰিচাৰ্জ ইয়াত আপুনি ক্লিক কৰি আপোনাৰ ওয়ালেটত আপুনি পইচাখিনি বহাব পাৰিব তাৰ পাছত এতিয়া যদি আপোনালোকে উইথড্ৰ কৰিব বিচাৰে তেন্তে ইয়াত আপুনি চাব পাৰিব আপুনি যিমান টকা উইনিং হ'ব বা আপুনি ৰিফাৰত পইচা যিমান পাব সেইখিনি ইয়াত শ্ব' হ'ব ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ইয়াত শ্ব' হ'ব তাৰ পাছত ইয়াত আপুনি চাব পাৰিব উইথড্ৰ দি আছে ইয়াত ক্লিক কৰি আপোনালোকে আপোনাৰ বেংক একাউণ্টত লগে আনিব পাৰিব ইয়াৰ আগত আপোনাক কৰিব লাগিব কমপ্লিট কেৱাইচি ইয়াত আপুনি চাব পাৰিব ইয়াত ক্লিক কৰি আপোনালোকে আপোনাৰ কেৱাইচিটো কমপ্লিট কৰিব লাগিব তাৰ পাছত আপোনালোকে উইনিং পইচাখিনি বা আপুনি যিখিনি ডিপজিট কৰিব সেইখিনি পইচা আপোনালোকে যদি আকৌ উইথড্ৰ কৰিব বিচাৰে তেন্তে আপোনালোকে কৰিব পাৰিব সো ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'ত এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে যদি আপোনালোকে এনে ধৰণৰ অনলাইন এপ্লিকেশনৰ যোগে আপোনালোকে টকা অপাৰেচন কৰিব বিচাৰে তেন্তে আপোনালোকে নিশ্চয় মোক কমেন্টত জনাব এনে ধৰণৰ এপ্লিকেশনৰ জৰিয়তে যদি আপোনালোকে টকা অপাৰেচন কৰিব বিচাৰে জেনুইন এপ্লিকেশনৰ জৰিয়তে আপোনালোকে নিশ্চয় মোক কমেন্টত জনাব মই আপোনাৰ বাবে এনে ধৰণৰ এপ্লিকেশন লৈ আহিম যিখিনি এপ্লিকেশন আপোনালোকে ইউজ কৰি টকা অপাৰেচন কৰিব পাৰিব লগতে আপোনালোকে অনলাইন যোগে টকা অপাৰেচন কৰাৰ প্ৰসেছ জানিব পাৰিব সো ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'ত এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে এই ভিডিঅ' চাই সকলোৱে টকা অপাৰেচন কৰিব পাৰে অনলাইন যোগে এতিয়া মেইন কথা হল যে আপোনালোকে প্ৰবো এপ্লিকেশনটো কেনেকৈ ডাউনলোড কৰিব পাৰিব মই ভিডিঅ'ৰ ডেসক্ৰিপচনত এটা টেলিগ্ৰাম চেনেলৰ লিংক দিছো সো সেই লিংকত ক্লিক কৰি আপোনালোকে টেলিগ্ৰাম চেনেলটো ফলো কৰিব সেই টেলিগ্ৰাম চেনেলত মই প্ৰবো এপ্লিকেশনটো দি দিছো তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ইনষ্টল কৰিব পাৰিব আপোনাৰ মোবাইল ফোনত